নমস্কাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি নতুন অন্য এটা ভিডিঅ' লৈ আৰু আজি মই এখন গাঁৱত যাব ওলাইছোঁ আৰু ক'ত যাম চাই থাকিব আপোনালোকে পূজাও আছে তাতে কাৰণে ইয়াতে ফল লৈছোঁ মই যাব ওলালোঁ এতিয়া এইটো হৈছে লক্ষীপুৰ কলেজ গোৱালপাৰা ডিষ্ট্ৰিক্টৰে হয় এতিয়া আপোনালোকে আগৰ ভিউবোৰ চাই যাওক ধুনীয়া ভিউ মোৰ চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো অল কৰি দিব এইটো খেতি চাইনিজ খেতি বুলিও কয় আমাৰ পিনে যিটো খৰালি কালত কৰা হয় মেচিনেৰে পানী মাৰি এইটো খেতিয়ে পিনে বহুত কৰিছে দেখি বাৰিষা যেন লাগিছে এইবোৰ হৈছে বাঁহ এইবোৰ হৈছে ৰবৰ গছ চাওক আহি আহি আমি মন্দিৰ পাম আৰু আহি পালোঁ আমি এইটো হৈছে শিৱ মন্দিৰ এতিয়া আহিলোঁ মা কালী মন্দিৰত আৰু মই এতিয়া দৰ্শন কৰিব সময়তে অলপ ভিডিঅ' কৰি ৰাখিলোঁ আপোনালোকেও দৰ্শন কৰক মোৰ ভিডিঅ'ৰ জৰিয়তে সকলোৰে মনৰ আশা পূৰ্ণ হওক তাকেই কামনা কৰিলোঁ মই পূজা হৈ আছে আৰু ছাগলী বলি আছে বলি দিব মই দেখুৱাম ভিডিঅ'ত আপোনালোকে চাই থাকক গাঁৱৰ ৰাইজে কৰে আৰু বাহিৰৰ দৃশ্য অলপ দেখুৱাইছোঁ মন্দিৰৰ পৰা গৈছোঁ এতিয়া যাওঁ মাইনাৰ বন্ধুৰ ঘৰত অলপ ৰেষ্ট লৈ পিছত ঘৰত কুৰ্চাপাখৰি পা দোৱানত ফুৰিব আহিছোঁ আমি এইখন গাঁও অলপ পিছত যাম আমি ইয়াৰ পৰা এইপিনে এইখিনিতে বনৰীয়া গণেশ বাবু আহি ইয়াতে বনৰীয়া হাতী এতিয়া এনে ফুৰি আছোঁ ৰাস্তাত এইপিনে মাইনাহঁতে চাইকেল চলাই আছে সেই ল'ৰাজন হৈছে মাইনাৰ বন্ধু আৰু সেই ছোৱালীজনী হৈছে বান্ধৱী আমি তেওঁৰ মাকৰ লগত দুয়োজনীয়ে ফুৰিব আহিলোঁ তিনিজন লাগে চাইকেল চিকাবা তিনিজন লাগে সন্ধিয়া হৈ গ'ল মাইনাহঁতে খেলি আছে
আমি ভাত খাই ইয়াতে মা বেটি বহি আছো। আজিলৈ বাই বাই।